হেল্ল' ফেমিলি, আজি অলপ ফাৰ্ষ্ট টাইম কিবা এটা অলপ বেলেগ বস্তু কৰিবলৈ গৈ আছোঁ। মানে আজি অলপ ব্লগিঙত এটা নকৰা কাম আজি অলপ কৰিবলৈ গৈ আছোঁ। মানে আগে পিছে কৰা নাই তেনেকুৱা কাম মানে গম পাব কৈ আছোঁ। মানে ভাবিছোঁ আজি এটা পিয়'ৰ মটো ব্লগিং কৰিম, সেইকাৰণে পূৰা হেলমেটত ষ্টেণ্ড লগাই লৈছোঁ। মানে মই আজিলৈ মটো ব্লগিং কৰি পোৱা নাই, তো ভাবিছোঁ আজি এটা কৰি দিওঁ স্কুটিখনেৰে। মানে এনেকুৱাকৈ আগতে মটো ব্লগিং কৰি পোৱা নাছিলোঁ ন, ভাবিছোঁ আজি এটা মটো ব্লগিং কৰি চাওঁ কেনেকুৱা হয়। মানে এটা মটো ব্লগিং মই বনাম, ধুনীয়া এটা বনাম, এইকেইদিনত এটা ভিডিঅ' এটা বনাম, এটা ঠাইত যাম মানে। তো সেইকাৰণে ভাবিছোঁ আজি টেষ্টিং কৰি চাওঁ কেনেকুৱা হয় মটো ব্লগিং। আমাৰ ইয়াতে অলপমান মটো ব্লগিংটো টেষ্টিং কৰি চাওঁ, মুখতে নকৰি কেতিয়াও নামটো। আৰু এতিয়া মটো ব্লগ ষ্টাৰ্ট, ডাইৰেক্ট স্কুটিখন ওলাই দিলোঁ, কেমেৰা এংগল চেংগল মিলাই দিলোঁ, সেইফালে অংকুৰ আহি গ'ল, তইও যাব আজি। তো আজি ফাৰ্ষ্ট টাইম মটো ব্লগ কৰিম, তো মজা লাগিব কেনেকুৱা হয়। তো অলপ মানে কেমেৰা এংগলটো মিলাওঁতে টান মানে মোবাইলত কৰিলে। বাকী যি কি নহওক, গাড়ীখনত তেলো কম আছে, তেলটো ভৰাব লাগিব। এতিয়া যাওঁ, আৰু গাড়ীখন ছাৰ্ভিচিঙো দিব লগা হৈ আছে, অতি কম দিনৰ ভিতৰত দিব লাগিব মানে। আৰু এইফালে অফ ৰোড ষ্টাৰ্ট, মানে ৰাস্তাটো আমাৰ চাওকচোন অৱস্থা কি। তো অলপ বৰষুণ দিলে অৱস্থা নোহোৱা হৈ যায়, আৰু মেইনলি ৰাস্তাটোত মানে ইটা পাৰা আছে, সেইকাৰণে মানে ৰাস্তাটো অলপমান বৰষুণ দিলে বেছি বেয়া হৈ যায়, সেইকাৰণে দিগদাৰ হয়। তো সেই আগতো ৰাস্তাটো এইখিনি বহুত বেয়া, মানে ইটা চিটা আছে, তাতে আকৌ বোকা। তো এইখিনি পাৰ হোৱাৰ পিছতে অলপ ভাল ৰাস্তা আহিব, এইখিনিয়ে খুব বেয়া, কেতিয়া ঠিক হয় মানে হিচাপ নাই আৰু। বোকাখিনি পাৰ কৰি এতিয়া ওলাই আহিলোঁ, আৰু এইফালে আমাৰ এইটো লক্ষী মন্দিৰ, আৰু এইফালে শীতলা মন্দিৰটো বনাই আছে। আৰু এইটো লক্ষী মন্দিৰ আমাৰ এইখিনিৰ ভিতৰত সকলোতকৈ ডাঙৰ লক্ষী মন্দিৰ। তো ভাল লাগে, নিজৰ জেগাতে আছে। আৰু এইফালে ক্ৰিকেটো খেলি আছে। তো ইয়াতে ভাবছে আজি মই মানে কেমেৰা হেলমেটত লগাই কি কৰিব যাই আছোঁ সেনেকৈ ভাবছে। যি কি নহওক, এতিয়া আহি পালোঁ মেইন ৰাস্তা, ইয়াৰ পৰা আমাৰ চক পালোঁ, আৰু সেইটো আমাৰ চক। আৰু চকৰ পৰা এতিয়া এইফালে চপাই চাইডে যাম, এনেকৈ অলপমান সেইফালে সোমাম অলপ গাঁৱৰ ছাইডে, তেনেকৈ যাম। আৰু টাউনখনো দেখাম বাৰু, আমাৰ মঙলদৈ টাউনখন, সেইফালেও যাম। ফাৰ্ষ্ট ইফালৰ পৰা একবাৰ আহি লওঁ, মানে আজি এটা এক পাক মাৰিম, গোটেই মটো ব্লগটো কৰি চাম কেনেকুৱা লাগে। ফাৰ্ষ্ট ইফালৰ পৰা আহি চাওঁ, ইফালে অলপ যাওঁ, আৰু ইফালে তেলটো ভৰাই লওঁ আগত যায় একদম। আৰু এই আমাৰ গাড়ীৰ মিটাৰটো আছে যে, মিটাৰটো বেয়া, মানে মিটাৰটো যিমান জোৰে গ'লেও মিটাৰটো শূন্য দেখাই থাকিব, মিটাৰটো বেয়া হৈছে। আৰু তেলৰ মিটাৰটো বেয়া হৈছে, তেলৰ সেইটো নীল দেখাই থাকে, কিয় বা এনেকুৱা হৈছে। চব বস্তু বেয়া হৈ আছে লাহে লাহে, গাড়ীখন বেয়া নহয় বোলে হ'লে আৰু লাহে লাহে। আৰু এইফালে তেল ডিপু আহি পালোঁ, তেল ডিপুত তেলটো ভৰাই লওঁ, আৰু তাৰপিছত যাই থাকিম আৰু চাই থাকক। তেল ভৰা হৈ গ'ল। আৰু আজি মটো ব্লগ বনোৱাৰ এটা মেইন কাৰণ হ'ল, মানে অহা সোমবাৰে দাদা আৰু মই তেজপুৰলৈ যাম বুলি ভাবিছোঁ। তো তেজপুৰ স্কুটি লৈয়ে যাম অহা সোমবাৰে, মানে শাওণ মাহ যিটো চলি আছে, একদম তেজপুৰৰ মহাভৈৰৱ মন্দিৰলৈ যাম বুলি ভাবিছোঁ স্কুটি লৈ। তেনেকৈ আৰু তাতে এটা মটো ব্লগ বনাম বুলি ভাবিছোঁ, মানে হাতেদি এনেকৈ মোবাইল লৈ থকাটো দিগদাৰ হয় ন, সেইকাৰণে ভাবিছোঁ মটো ব্লগে কৰিম অলপ ৰাস্তাটো। আৰু আজিকালি মটো ব্লগ চলে, ৰাইডাৰবিলাকে কৰে, ৰাইডাৰ নহয় বাৰু আমি, তেনেকৈ আৰু মটো ব্লগ কৰি কিন্তু ভাল লাগে দেই সঁচা। মটো ব্লগ পিছলৈ কৰিব ইচ্ছা আছে, পিছত বাইক চাইক ল'লে কৰিব আৰু ইচ্ছা আছে ভালকৈ। আৰু এতিয়া এনেকৈ অলপমান সেইটো ৰাস্তাৰে সোমাই যাম, আগত যে ৰাস্তাটো আছে, ৰাস্তাটো পাৰ হৈ লওঁ, পাৰ হৈ এনেকৈ সোমাই যাম। সোমাই গ'লে আগত অলপমান গাঁৱলীয়া ভাইবছ পাম, তেনেকৈ পথাৰ চথাৰ আছে, তেনেকৈ সোমাই যাওঁ, সোমাই যায় তেনেকৈ টাউনৰ ফালেও যাম একবাৰ, টাউনখনো দেখাম বাৰু। প্ৰথম অলপ ইফালে যাই লওঁ, যাই উঠি সেইফালে যাম। আৰু এই যিটো ৰাস্তা, এই ৰাস্তাটো আগতে একদম বেয়া আছিলে, মানে আগতে এইফালে আমি টিউশ্যন কৰিব আহিছিলোঁ, আগত টিউশ্যন চেণ্টাৰটো আছে, মানে টিউশ্যন কৰিব আহোঁতে মানে চাইকেল লৈ আহিছিলোঁ, একদম মানে আমাৰ অৱস্থা নোহোৱা হৈ গৈছিলোঁ এইটো ৰাস্তা দি আহোঁতে। আৰু এইটো টিউশ্যন চেণ্টাৰটো আগতে আছে, তো এইটো এইফালে ষ্টুডেণ্টৰ চাইকেল থোৱাই আছে, আৰু কাষতে স্কুল এখনো আছে, এইখন স্কুল। আমি ইংলিছত টিউশ্যন কৰিছিলোঁ ইয়াত, তো তেতিয়া মানে ৰাস্তাটো যি আছিলে একদম অৱস্থা নোহোৱা হৈ যায় আহিলে মানে। তো এতিয়া আগলৈ যাম, এনেকৈ অলপ আগলৈ যায় এইফালে আমাৰ কেৰিমেৰি চক হৈ ওলাম, তেনেকৈ আৰু আমাৰ মঙলদৈ টাউনৰ ফালে যাম এনেকৈ ওলাই। আৰু যিহেতু 15 আগষ্ট আহি আছে, পূৰা একদম গাড়ীবোৰ চেকিং কৰি আছে, চাৰিওফালে পুলিচ টাউনে আছে, একদম পুলিচবোৰ ৰখি, আৰু হেলমেট নহ'লে ডাইৰেক্ট পূৰা ফাইন কাটি আছে। আৰু কেইদিনমান আগত মুখ্যমন্ত্ৰী ডাঙৰীয়াই ক'লে যে অকল হেলমেট হ'লেই হ'ব, লাইচেঞ্চৰ ইমান দৰকাৰ নাই, কিবা নটিচে পঠাব বুলি কৈছে। বাকী এতিয়া কথাটো সঁচাই নে মিছাই তেওঁ বাৰু কৈছে, বাকী এতিয়া কি বা নাজানো আৰু। আৰু এইফালে আহি পালোঁ ডাইৰেক্ট মেনাপাৰা চক, আৰু এইফালে মেনাপাৰা চকেৰে ডাইৰেক্ট কেৰিমেৰি হৈ ওলাই যাম। আজি মোবাইল দি মটো ব্লগিং কৰি আছোঁ ন, সেইকাৰণে মাজে মাজে অলপমান ৰখিব লগা হয়, মানে কেমেৰা এংগলটো মানে হৈ আছে নে চাব লগা হয়, মটো ব্লগিংটো ভালকৈ হৈ আছে নাই। গোপ্ৰ দি কৰিলে টেনশ্যন নাই, হৈয়ে থাকে, আৰু ইমান এটা মিলাব নালাগে। মোবাইল দি কৰিলে চাই থাকিব লাগে ভিডিঅ'টো অন হ'লে নাই, কি হ'লে নাই, তো এইটোৱে অলপ দিগদাৰ আৰু মোবাইল দি। মানে মোবাইল দি এনেকৈ ভিডিঅ' কৰিলে মাজে মাজে ৰখি চাই থাকিব লাগে, মানে মোবাইলৰ ভিডিঅ'টো কেতিয়াও মাজে মাজে অফ হৈ যায়, তো সেইকাৰণে চাব লাগে। আৰু গোপ্ৰ দি কৰিলে বাৰু অফ নহয়, একবাৰ অন কৰিলে হৈ যায়। আৰু মোবাইল দি কৰিলে এটা দিগদাৰ, কেতিয়াবা মোবাইলটো অলপ লৰি যায়, মানে ডাঙৰ অলপ মোবাইলটো ন, গোপ্ৰটো অলপ সৰু হয়, তো এইবিলাক ফেচিলিটি আছে গোপ্ৰত।
কি ল'ব ইচ্ছা আছে কেতিয়াবা হ'লে পাৰিলে ল'ম বাৰু আপোনালোকে যদি মৰম দিয়ে তেতিয়াহ'লে ল'ম আৰু এইফালে আহি পেলাই এইটো কেৰিমেৰি চক আৰু এইফালে কেৰিমেৰি চকৰ পৰা এইটো ৰাস্তাৰ এইফালে সোমাই যাম সোমাই যাই উঠি আমাৰ টাউনৰ ফালে এনে একবাৰ যাম আপোনালোক দেখাম তেনেকৈ আৰু তো চাই থাকক আৰু এতিয়া এইটো ৰাস্তাৰে এনেকৈ ওলাই যাম আমাৰ টাউনৰ ফালে আৰু এইফালে আগত মই পৰা স্কুলখনো আছে এইখন শংকৰদেৱ শিশু বিদ্যা নিকেতন মঙলদৈ তো এইখনতে পঢ়িছিলোঁ আৰু বহুত স্মৃতিও জড়িত হৈ আছে এইখন স্কুলৰ লগত 10 বছৰ পঢ়িলোঁ স্কুলখনত তো থাকিবই ন স্মৃতি সকলোৰে থাকে বাৰু স্কুল লাইফ তো মানে স্কুল লাইফটোত বেছি এনজয় হয় আৰু এইফালে ডাইৰেক্ট আহি পেলাই আমাৰ টাউনৰ ফালে মেইন ৰাস্তা এইফালে অলপ আগলৈ যাওঁ আৰু এইফালে আগলৈ গ'লে আমাৰ কৰিম চক পাম আৰু কৰিম চকতকৈ বেছি আগত নাযাওঁ কাৰণ 15 আগষ্ট যিহেতু আহি আছে তামাম চেকিং হৈ আছে এইকেইদিন তো এইফালে আহি পেলাই আমাৰ কৰিম চক তো এইখনে হৈছে কৰিম চক টাউন আমাৰ আৰু এতিয়া ইয়াৰ পৰাই ঘূৰোঁ আৰু আগলৈ নাযাওঁ ভালেখিনি দেৰিয়ে হ'ল আৰু গাড়ীত তেলৰো কথা আছে সেইকাৰণে আৰু ঘূৰোৱে আৰু বেছি আগলৈ নাযাওঁ কেতিয়াবা পাৰিলে আকৌ যাম তো আজি ফাৰ্ষ্ট টাইম মটোব্লগটো বনালোঁ ইচ্ছা আছিল ভালো লাগিলে অলপ ট্ৰাই কৰি চালোঁ নেক্সট মজা মটোব্লগ হ'ব বাৰু তেজপুৰ গ'লে তাতে অলপ ভালকৈ বনাবলৈ চেষ্টা কৰিম বাকী এতিয়া ইয়াৰ পৰা ঘূৰোঁ আৰু ঘৰলৈ ডাইৰেক্ট যাওঁ ঘূৰোঁ আৰু ডাইৰেক্ট আহি পেলাই আমাৰ ঘৰত যোৱা একদম অফ ৰোডিং ৰাস্তাটো আৰু এই ৰাস্তাটো দৰে অফ ৰোডিং ৰাস্তাই নাই তো কি মজা ৰাস্তা অফ ৰোডিং কৰিব মজা কাৰোবাৰ যদি থাৰ হিমালয়ান কিবা আছে তো লৈ আহিব এই ৰাস্তাটোতে অফ ৰোডিং কৰিব পাৰিব পুৰা